Bibahar Bichitra Khabar. Bibah ek samajik bandhon. Homoyor khotot samproti bibahar khetroti hok ba an khetroti hok holoni hoise prasin riti niti totha chinta dharar. কিন্তু এই পৃথিবীত ঠাই বিশেষে এতিয়াও এনে কিছুমান মানুহ আছে যি সকলৰ বিবাহৰ ৰীতি তথা সংগী নিৰ্বাচনৰ পদ্ধতি সঁচাই বৈচিত্ৰময় ৰাছিয়াৰ অন্তৰ্গত সেন্ট পিটাৰ্ছবাৰ্গৰ এখন উদ্যান ব্ৰাউট ফেয়াৰ নামেৰে জনাজাত এই উদ্যানত বিবাহৰ উপযুক্ত কন্যাৰ এক মেলা অনুষ্ঠিত হয় উক্ত মেলাত কন্যাৰ ওচৰত যৌতুকৰ সামগ্ৰীসমূহ থাকে বিবাহ উপযোগী কোনো যুৱক সেই মেলালৈ গৈ পছন্দ অনুসৰি এগৰাকী যুৱতীক বিয়া কৰাব পাৰে কুছিনৰ কিছুমান অঞ্চলত যুৱতীসকলক এজন পুৰুষৰ লগত তিনি নিশা কটাবলৈ দিয়া হয় যদি তিনি নিশা কটোৱাৰ পিছত পুৰুষজনে যুৱতীগৰাকীৰ অভিভাৱকলৈ মাননি আগবঢ়ায় তেন্তে সেই পুৰুষজনলৈ যুৱতীগৰাকীক বিয়া দিয়া হয় যদি মাননি আগ নবঢ়ায় তেন্তে পিছত পুনৰ অন্য পুৰুষৰ লগত তিনি নিশা কটাবলৈ দি পাত্ৰৰ সন্ধান কৰা হয় মৰক্কোৰ অন্তৰ্গত ইমিলছিল নামৰ এক অঞ্চলত বৰ্ষা ঋতুৰ আৰম্ভণিৰ লগে লগে এক মেলা অনুষ্ঠিত হয় বিবাহ উপযোগী পুৰুষ নাৰীয়ে অংশগ্ৰহণ কৰা এই মেলাত যদি কোনো নাৰীয়ে কোনো পুৰুষক আকৰ্ষণ কৰিব পাৰে তেন্তে দুয়োৱে পৰিয়ালৰ সন্মতি মৰ্মে সেই মেলাতে বিবাহ সম্পন্ন কৰা হয় এইখিনিতে কৈ থওঁ যে বিবাহ বিচ্ছেদ হোৱা মহিলা বা বিধৱা মহিলাসকলেও এই মেলাত অংশগ্ৰহণ কৰিব পাৰে ইউৰোপৰ বিভিন্ন ঠাইত 29 ফেব্ৰুৱাৰী দিনটোত যদি কোনো যুৱতীয়ে যুৱকক বিবাহৰ প্ৰস্তাৱ দিয়ে তেন্তে সেই যুৱকজনে সেই প্ৰস্তাৱ কোনো পধ্যেই প্ৰত্যাখ্যান কৰিব নোৱাৰে আফ্ৰিকাৰ জংঘলত বসবাস কৰা কোনো কোনো লোকৰ ৰীতি নীতি সঁচাই অতি বৈচিত্ৰময় ইয়াৰ বিবাহ উপযোগী কোনো এজন যুৱকে পচন্দৰ যুৱতীগৰাকীৰ ঘৰলৈ আহি উপৰ্যুপৰি ধৰ্ষণ কৰে এই কাৰ্যত ঘৰৰ কোনেও বাধা দিব নোৱাৰে এই কাৰ্য শেষ হোৱাৰ আগে আগে যুৱক যুৱতীক ধৰি বান্ধি তেওঁলোকৰ চৰ্দাৰৰ ওচৰত হাজিৰ কৰোৱা হয় আৰু তাতেই নৃত্য গীতৰ মাজেৰে দুয়োৰে বিবাহ কৰোৱা হয় বিবাহৰ পিছত চৰ্দাৰ আৰু ৰাইজৰ সন্মুখত দুয়োকে সম্পূৰ্ণ নগ্ন কৰি শাৰীৰিক মিলনত লিপ্ত হ'বলৈ দিয়া হয় নাইজেরিয়ার উদাওয়ে জনগোষ্ঠীর পরম্পরা অনুসরি এগারী যুবতীর প্রতি দুজন ভাই ককায় সম্পর্ক গ্রহণযোগ্য অর্থাৎ যুবতীগী এজনের বিবাহ হলেও আনজনের দৈহিক বা মানসিক সম্পর্ক স্থাপন করব পারে দক্ষিণ কেনিয়ার লয়তা পাহাড়ত বসবাস করা লোকসকলের মাজত প্রচলিত পরম্পরা অনুসরি বিবাহ উপযোগী যুবতী সকলক সাধারণতে বয়োজ্যেষ্ঠ ব্যক্তিলে বিয়া দিয়া হয় বিয়াৰ দিনা দৰাৰ ফালৰ পৰা কইনালৈ এক উপহাৰ আগবঢ়োৱা হয় যদি সেই উপহাৰক লৈ কইনা সন্তুষ্ট নহয় তেন্তে তাই কেতিয়াও স্বামী গৃহত প্ৰৱেশ নকৰে হাংগেৰীৰ কিছুমান অঞ্চলত বসন্তকালত যুৱতীসকলে হাতত ফুলৰ মালা আৰু খোৱা বস্তু লৈ জীৱন সংগীৰ সন্ধানত ৰাস্তাই ঘাটে ঘূৰি ফুৰে পচন্দৰ যুৱকজনক যদি ফুলৰ মালা পিন্ধাই লগত নিয়া খাদ্যবস্তু খুৱাই দিয়ে প্ৰত্যুত্তৰত যুৱকজনেও যুৱতীগৰাকীক যদি অৱশিষ্ট খাদ্যবস্তুখিনি খুৱাই দিয়ে তেন্তে জানিব লাগিব সেই বিবাহ নিশ্চিত বালিদ্বীপত বিবাহ উপযোগী যুৱতীসকলে ৰাস্তাৰ কাষত ফল মূল মিঠাই আদিৰ দোকান দি বহি থাকে বিবাহ ইচ্ছুক কোনো যুৱকে সেই দোকানৰ পৰা যদি ফল মূল মিঠাই আদি কিনি খায় তেন্তে সেই যুৱকলৈ যুৱতীগৰাকীক বিয়া দিয়াটো প্ৰায় নিশ্চিত দক্ষিণ আফ্ৰিকাৰ পিটৰিয়া চহৰৰ ডেবেল জনজাতিৰ যুৱতীসকল বিবাহ হৈ স্বামী গৃহলৈ যাওঁতে প্ৰায় কেইবা বছৰো প্ৰয়োজন হ'ব পাৰে কিয়নো বিবাহৰ কিছুদিন আগতে যুৱকজনে যুৱতীগৰাকীৰ অভিভাৱকৰ লগত তাইৰ সঠিক দৰ দাম কৰে তাৰপিছত কেইগৰাকীমান বয়োজ্যেষ্ঠ তিৰোতাই দীৰ্ঘ সময় যুৱতীগৰাকীক যুগ্ম জীৱন সম্পৰ্কীয় বিভিন্ন জ্ঞান দিয়ে আৰু একেবাৰে শেষত যুৱকজনৰ ফালৰ এটি সন্তান
যুবতী গৰাকীয়ে জন্ম দিয়ালৈ বাট চোৱা হয়। যদি যুবতী গৰাকীয়ে সেই সন্তান জন্ম দিয়াত ব্যৰ্থ হয় তেন্তে যুৱকজনে বিবাহৰ বাবে অন্য যুৱতীৰ সন্ধান কৰে। ইথিওপিয়াৰ ওমো নদী উপত্যকাৰ যুৱতীসকলে বসন্তকাল আৰম্ভ হোৱাৰ লগে লগে সম্পূৰ্ণ দেহাটো বিভিন্ন ৰঙেৰে আঁক বাঁক কৰি বিপৰীত লিংগৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ ঘূৰি ফুৰে আৰু সেই সময়ত অনুষ্ঠিত হোৱা এক উৎসৱত উপস্থিত হয়গৈ। তাতেই তেওঁৰ প্ৰতি আকৰ্ষিত হোৱা যুৱকজনে আকোৱালি লয় আৰু বিবাহ পাশত আবদ্ধ হয়। দক্ষিণ কোৰিয়াত বিবাহ উপযোগী যুৱতীসকলক মাতৃসকলে তেওঁলোকৰ পৰম্পৰাগত ব্যঞ্জন কিমচি বনাবলৈ শিকায়। কিমচি বনাবলৈ নজনা যুৱতীসকলক বিবাহৰ বাবে উপযুক্ত নহয় বুলি ধৰা হয়।